নমস্কাৰ ষ্টুডিঅ'ত মই কবৰী আইপিএল আৰম্ভ হোৱাৰ লগে লগে সমগ্ৰ অসমবাসীৰ চকু অসম সন্তান ৰিয়ান পৰাগৰ প্ৰদৰ্শনৰ ওপৰত ক্ৰিকেট ষ্টেডিয়ামত দুৰ্দান্ত প্ৰদৰ্শনেৰে সকলোৰে মন জয় কৰিছে অলৰাউণ্ডাৰ ৰিয়ান পৰাগে এই বৰ্ষটো ৰাজস্থান ৰয়েলছৰ হৈ শাৰজাহ ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হোৱা মেচখনত চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে অৱতীৰ্ণ হয় ৰিয়ান পৰাগ মঙলবাৰ দিনটোত অনুষ্ঠিত হোৱা ৰিয়ানৰ আছিল এইখন অষ্টম মেচ চেন্নাই ছুপাৰ কিংছে টছত জিকি ৰাজস্থান ৰয়েলছক প্ৰথমে বেটিং কৰিবলৈ দিয়ে আৰু নিৰ্ধাৰিত অভাৰত 216 ৰাণ সংগ্ৰহ কৰে এই মেচখনত 7 নম্বৰত বেটিং কৰিবলৈ আহি 4টা বলত 1টা বাউণ্ডেৰীৰে 6 ৰাণ সংগ্ৰহ কৰি ছাম কাৰণৰ বলত উইকেট কিপাৰ মহেন্দ্ৰ সিং ধোনীৰ কেচ দি আউট হয় ৰিয়ান পৰাগ অৱশ্যে চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে মেচখনত জয়ী হয় ৰাজস্থান ৰয়েলছ